নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ চানিখান চেনেললৈ। তো বন্ধু বান্ধৱীসকল, বহুতে মোক কমেণ্ট কৰি সুধি আছে যে মাটিৰ পাতা নম্বৰ আৰু ডাক নম্বৰ কেনেকৈ উলিয়াব পাৰিম, মাটিৰ পাতা নম্বৰ আৰু ডাক নম্বৰ কি বহুতে মোক সুধি আছে। তো এইকাৰণে মই এই ভিডিঅ'টো বনালোঁ। আজি মই আপোনালোকক এই ভিডিঅ'টো মই এতিয়া মই ষ্টেপ বাই ষ্টেপ দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ মোবাইলতে মাটিৰ ডাক নম্বৰ আৰু পাতা নম্বৰ উলিয়াব পাৰিব। তো বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকে কোনো এটা ব্ৰাউজাৰ অ'পেন কৰি ল'ব। মই ইউজ কৰি আছোঁ গুগল ক্ৰোম ব্ৰাউজাৰ। তাত মই টাইপ কৰিম revenueassam.nic.in। আপোনালোকে এনেকৈ ধুনীয়াকৈ ব্ৰাউজাৰ এটা অ'পেন কৰি টাইপ কৰি দিব। টাইপ কৰি আপোনালোকে চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খোল খাব। যদি আপোনালোকে এনেকৈ টাইপ কৰিব প্ৰব্লেম পায়, মোৰ ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ তলত লিংক পাই যাব। ভিডিঅ'টোৰ যোনটো টাইটেল হয় তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা লিংক আহিব, লিংকটোত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত আকৌ এখন এনেকুৱা ইণ্টাৰফেচ খোল খাব। তাৰপাছতে ওপৰত যোনটো তিনিটা ডট আছে ইয়াতে ক্লিক কৰিব। ক্লিক কৰি আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব। ইয়াতে যোনডাল ডেস্কটপ ছাইট লিখা আছে ইয়াতে টিক মাৰ্ক লগাই দিব। লগাই দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ খোল খাব। তাৰপিছত ছাইডতে যোনটো লিখা আছে জমা বন্দী বুলি ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াত যোনটো লিখা আহিছে ভিউমৰ বুলি, ভিউমৰ আকৌ এবাৰ ক্লিক কৰি দিব। ভিউমৰ ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱাখন ইণ্টাৰফেচ খোল খাব আকৌ। তাৰপিছত ইয়াতে আপোনালোকে ছিলেক্ট কৰিব লাগিব জিলা অৰ্থাৎ ডিষ্ট্ৰিক্ট। ডিষ্ট্ৰিক্টটো আপোনালোকে ছিলেক্ট কৰি ল'ব কোনখন ডিষ্ট্ৰিক্টৰ হয় আপুনি। বহুতে মোক কমেণ্ট কৰি সুধি আছে, তো আপোনালোকে চাই ল'ব। এতিয়া মোৰ হয় নগাঁও ডিষ্ট্ৰিক্ট, মই সেইটো কাৰণে নগাঁও ডিষ্ট্ৰিক্টত ক্লিক কৰিছোঁ। আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াতে আহি গৈছে চক্ৰ। এতিয়া মই ইয়াতে চাৰ্কলটো দিব লাগিব, চাৰ্কল মোৰ চাৰ্কল কি হয়। তো আপোনালোকে নিজৰ চাৰ্কলটো দি দিব। মোৰ হয় ধিং, মই দি দিছোঁ। তাৰপিছত আহি গ'ল গাঁও, গাঁওখন মই দি দিছোঁ, আপোনালোকে দি দিব টাউন গাঁও কি হয় আপোনালোকে দি দিব। এতিয়া মোৰ ভিলেজখন মই চেক কৰি মই এতিয়া ক্লিক কৰিছোঁ। তো আপোনালোকেও নিজৰ ভিলেজখন অৰ্থাৎ গাঁওখন আপোনালোকে ছিলেক্ট কৰি ল'ব। এতিয়া মই বিচাৰি আছোঁ, পোৱা নাই। মাছগাঁও মোৰ মাছজাজৰি হয়। তো আপোনালোকে ছিলেক্ট কৰি ল'ব, মই এতিয়া চাই আছোঁ মাছজাজৰি ক'ত আছে। এইটো মই পাই গ'লোঁ মাছজাজৰি। এইটো দেখিছেনে আপোনালোকে, এখন হৈছে মোৰ গাঁও। তো ইয়াতে মই ক্লিক কৰি দিছোঁ। ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত আকৌ এখন এনেকুৱা ইণ্টাৰফেচ খোল খাব। তাৰপিছত আপোনালোকে ক্লিক কৰিব চাৰ্চ বাই পাঠাদাৰ নাম। এতিয়া মই পাতা নাম্বাৰটো উলিয়াব লাগিব। ইয়াত যদি পাতা নাম্বাৰ উলিয়াই ডাক নাম্বাৰটো ইয়াত ক্লিক কৰিব লাগিব। যদি ডাক নাম্বাৰ উলিয়াই যদি পাতাৰ নাম্বাৰ উলিয়াই ইয়াত দিব, যদি পাতাৰ নাম্বাৰ উলিয়াই ইয়াত ক্লিক কৰিব। এতিয়া প্ৰথমতে মই ডাক নাম্বাৰটো উলিয়াই দেখুৱাই দিছোঁ। প্ৰথমতে আপোনালোকে টাইপ কৰিব লাগিব কেপটাচাটো। কেপটাচাটো মই এতিয়া টাইপ কৰি দিছোঁ। কেপটাচাটো ৱাই, তাৰপিছত এক্স ছিক্স, তাৰপিছত আছে চৰি টু আৰু ফাইভ, তাৰপিছত এণ্টাৰ ডাক নাম্বাৰ। এতিয়া ইয়াত ডাক নাম্বাৰটো মই এতিয়া প্ৰথম প্ৰথম এতিয়া মই নামটো উলিয়াব লাগিব। সেইটো কাৰণে মই ইয়াত ক্লিক কৰিম চাৰ্চ বাই পাঠাদাৰ নাম্বাৰ। ইয়াতে ক্লিক কৰাৰ লগে লগে মোৰ গোটেইখিনি আহি যাব, ডাক নাম্বাৰ কি, তাৰপিছত পাতা নাম্বাৰ কি, গোটেইখিনি আহিব। প্ৰথমতে মই এতিয়া পাঠাৰ নাম্বাৰটো উলিয়াই ল'ব লাগিব, যোনজন মানে মাটিৰ মালিকজনৰ নামটো উলিয়ালে মই মাটিৰ পাতা নাম্বাৰ আৰু ডাক নাম্বাৰটো পাই যাম। ঠিক আছে, এতিয়া মই অথনি নিচিনা আকৌ কেপটাচাটো ইয়াত টাইপ কৰিব লাগিব। ই, তাৰপিছত আছে ছিক্স নাইন, তাৰপিছত আছে পি আৰু কে, তাৰপিছত এতিয়া মই ইয়াত দিম নামটো। এতিয়া আপোনালোকে ভালকৈ মন দি শুনিব, আপোনালোকে ইয়াত লিখিব লাগিব মাটিৰ মালিকজনৰ নাম। ঠিক আছে, এতিয়া লিখিবলৈ হ'লে আপোনালোকে আপোনালোকৰ নিজৰ কীবৰ্ডখন ইউজ কৰিব নোৱাৰিব। আপোনালোকে ইউজ কৰিব লাগিব তলৰ যোনখন কীবৰ্ড দিয়া আছে, ইয়াৰ পৰা আপোনালোকে লিখিব লাগিব। অলপ প্ৰব্লেম হ'ব তথাপিও আপোনালোকে ইয়াৰ পৰা লিখিব লাগিব। ইয়াতে দিয়া আছে স্পেচ, বেগ, স্পেচ, ক্লিয়াৰ, যদি কাটিব লাগে ক্লিয়াৰ ক্লিক কৰিব, যুক্তাক্ষৰ যদি লাগে ইয়াৰ পৰা আপোনালোকে গোটেইখিনি লিখিব লাগিব। এতিয়া মই এতিয়া উলিয়াইছোঁ মোৰ ঘৰৰ মাটিৰ ডাক নম্বৰ আৰু পাঠা নম্বৰটো। ঠিক আছে, এতিয়া মই আমাৰ ঘৰৰ মালিকৰ মানে মোৰ দেউতাৰ নামটো মই ইয়াত লিখি দিছোঁ। এতিয়া চাওক, মই এতিয়া তেনেকৈ নামটো লিখি দিয়াৰ লগে লগে ইয়াতে চাৰ্জ অপশ্যন আহি গৈছে, নিশ্চয় দেখিছে। চাৰ্জত আপোনালোকে ক্লিক কৰি দিব। তাৰপিছত ইয়াতে আপোনালোকে এডাল টিক মাৰ্ক দিব। টিক মাৰ্ক দি ইয়াতে জামানবাদী বুলি আপোনাৰ চি যোনটো লিখা আছে ইয়াত আপোনালোকে ক্লিক কৰি দিব।
এতিয়া চাওক আপোনালোকে ক্লিক কৰি দিয়াৰ লগে লগে এটা আহি গৈছে, দেখিছেনে, জৰি ফুৱা গাঁৱৰ জমাবন্দী। ইয়াতে গোটেইখিনি লিখা আছে, আপোনালোকে ইয়াতে গোটেইখিনি পাই যাব। চাওক পুৰণি পাতা নম্বৰ তলত পাব 81, তো আপোনালোকে এনেকৈ ধুনীয়াকৈ পাই যাব। ইয়াতে কৃষি, অকৃষি, শ্ৰেণী, অল এভ্ৰিথিং আপোনালোকে ধুনীয়াকৈ গোটেইখিনি পাই যাব, ঠিক আছে? তো এনেকৈ আপোনালোকে মাটিৰ ডাক নম্বৰ আৰু পাতা নম্বৰ উলিয়াব পাৰিব আপোনালোকৰ নিজৰ মাটিৰ। তো বহুতে কমেণ্ট কৰি সুধি আছে মাটিৰ ডাক নম্বৰ কি, পাতা নম্বৰ কি। তো মাটিৰে হয় ডাক নম্বৰ আৰু পাতা নম্বৰ। তো এনেকৈ আপোনালোকে নিজৰ মোবাইলতে ধুনীয়াকৈ অতি সহজে উলিয়াব পাৰিব। তো বন্ধু বান্ধৱীসকল, কিবা যদি বুজি পোৱা নাই তলত কমেণ্ট কৰি জনাব, নিশ্চয় ৰিপ্লাই দিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে এনেকৈয়ে মাটিৰ পাতা নম্বৰ আৰু ডাক নম্বৰ উলিয়াব পাৰিব। তো আজিলৈ ইমানখিনি ইনফৰ্মেশ্যন আছিলে। যদি ভিডিঅ'টোৰ পৰা অলপ হ'লে হেল্প হৈছে তেতিয়াহ'লে ভিডিঅ'টো এটা লাইক কৰিব, ভিডিঅ'টো বহুত বেছি শ্বেয়াৰ কৰিব। তো আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ' লগ পাম। জয় হিন্দ, জয় ভাৰত, বন্দে মাতৰম। Come on.